কিছুদিন ধৰি আমি দেখা পাইছোঁ যে অসমৰ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অন্তৰ্গত অসম ৰাজ্যিক মুক্ত বিদ্যালয়ৰ অধীনত চলি থকা পৰীক্ষা বিলাসীপাৰা মহকুমাৰ অধীনত বৰকণ্ডা পিপুলছ একাডেমি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীয়ে মুকলিকৈ পৰীক্ষা হলত মোবাইল কিতাপ লৈ পৰীক্ষা হলত বহি পৰীক্ষা দি থকা আমাৰ দেখা পাইছোঁ। এই ক্ষেত্ৰত যোৱাকালি ধুবুৰী জিলা আৰক্ষী ইতিমধ্যে বৰকণ্ডা পিপুলছ একাডেমিৰ প্ৰাক্তন অধ্যক্ষ জমছেদ আলী ডাঙৰীয়া আৰু তেওঁৰ পুত্ৰ তৌফিকুৰ ৰহমানক ইতিমধ্যে ধুবুৰী আৰক্ষী বিলাসীপাৰা আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰিছে। এই ক্ষেত্ৰত আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে ক'ব বিচাৰিছোঁ যে যিটো সময়ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে দুৰ্নীতিৰ ক্ষেত্ৰত জিৰ' টলাৰেঞ্চ নীতি অৱলম্বন কৰি আছে, যিটো ক্ষেত্ৰত পুলিচৰ চাকৰিৰ ক্ষেত্ৰতে হওক বা এ পি এইচ চিৰ ক্ষেত্ৰতে হওক আমি দেখা পাইছোঁ যে অসম চৰকাৰে দুৰ্নীতিৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰা নাই। তেনে ক্ষেত্ৰত অসমৰ শিক্ষাৰ ক্ষেত্ৰত এয়া বৰ দুৰ্ভাগ্যজনক আৰু শিক্ষাক ধ্বংস কৰাৰ যি পৰিকল্পনা আমি দেখা পাইছোঁ যে অসম ৰাজ্যিক মুক্ত বিদ্যালয়ৰ অধীনত অকল বৰকণ্ডা পিপুলছ একাডেমিতে নহয় চালকোচা আৰু বি এম কলেজৰ অধীনতো শিক্ষাৰ্থীসকলে মুকলিকে কিতাপ আৰু মোবাইল লৈ পৰীক্ষা দি থকা দেখা পাইছোঁ। গতিকে আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে দাবী জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, অসমৰ শিক্ষামন্ত্ৰী মহোদয়ৰ ওচৰত আমি দাবী জনাইছোঁ যে অকল এই দুজনক গ্ৰেপ্তাৰ কৰিলেই নহ'ব, এই ক্ষেত্ৰত কোন কোন বিষয়া জড়িত হৈ আছে, অকল এই দুজনেই নহয় বৰকণ্ডা পিপুলছ একাডেমিৰ আৰু কেইজনমান শিক্ষক জড়িত হৈ আছে। আৰু আমি ক'ব বিচাৰিছোঁ যে অকল বিলাসীপাৰা বা ধুবুৰী জিলাতে নহয় গোটেই অসমতে অসম ৰাজ্যিক মুক্ত বিদ্যালয়ৰ ক্ষেত্ৰত যি দুৰ্নীতি হৈ আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে যাতে এই ক্ষেত্ৰত জিৰ' টলাৰেঞ্চ নীতি অৱলম্বন কৰি শিক্ষাৰ নীতি যি ধ্বংস কৰাৰ যি পৰিকল্পনা কৰিছে এই পৰিকল্পনা যাতে অতি সোনকালে বন্ধ কৰে। আৰু আমি ক'ব বিচাৰিছোঁ যে এই ক্ষেত্ৰত অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অন্তৰ্গত কেইজনমান বিষয়া এই ক্ষেত্ৰত জড়িত থকা আমি সন্দেহ প্ৰকাশ কৰিছোঁ। গতিকে অসম চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ যে এই ঘটনাটো, এই যে শিক্ষাৰ ক্ষেত্ৰত যি দুৰ্নীতি, যি শিক্ষা ধ্বংসকাৰী যিটি নীতি, এই ক্ষেত্ৰত অসম চৰকাৰে যাতে, আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে দাবী জনাইছোঁ যে CID, কমচে কম CID তদন্ত হ'ব লাগে। CID তদন্ত কৰি অকল পুঠি খলিহনা এৰেষ্ট কৰিলে নহ'ব, ৰৌ বৰালিকো এৰেষ্ট গ্ৰেপ্তাৰ কৰিব লাগিব। আৰু ইয়াৰ এই ক্ষেত্ৰত শিক্ষাৰ দুৰ্নীতিৰ ক্ষেত্ৰত মানে পুলি পখালিয়ে উৎখাত কৰিব লাগিব। যিটো সময়ত অসমৰ শিক্ষামন্ত্ৰীয়ে শিক্ষাৰ নিযুক্তিৰ ক্ষেত্ৰত জিৰ' টলাৰেঞ্চ দুৰ্নীতি অৱলম্বন কৰিছে, এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যে মুক্ত বিদ্যালয়ে শিক্ষা মানে পৰীক্ষা পাতি পৰীক্ষা হলত মোবাইল লৈ গৈ পৰীক্ষাত কিতাপ লৈ গৈ দেখি পৰীক্ষা দি যিবিলাক শিক্ষাৰ্থী ভালকৈ পঢ়া শুনা কৰিছে সেই শিক্ষাৰ্থীসকলৰ মন্ত্ৰৰ আঘাত সানিছে। আৰু এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যে অসমৰ
যিবিলাক ভাল ষ্টুডেণ্ট, যিবিলাক ভাল ল'ৰা ছোৱালী, যিবিলাক ভাল শিক্ষাৰ্থী, সেই শিক্ষাৰ্থীসকলক মানে মানসিকভাৱে মানে বিপদত পেলাইছে আৰু মানসিকভাৱে ভাৰাক্ৰান্ত হৈছে। গতিকে আমি সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত, শিক্ষামন্ত্ৰীৰ ওচৰত দাবী জনাইছোঁ যে গোটেই অসমত যি মুক্ত ৰাজ্যিক বিদ্যালয়ৰ অধীনত যিবিলাক পৰীক্ষা চলি আছে এইবিলাক তন্ন তন্নকৈ পৰীক্ষা কৰিব লাগিব। আৰু ধুবুৰী জিলা আৰক্ষী অধীক্ষক মহোদয়ে যি পদক্ষেপ লৈছে, নয়াহাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহোদয়, বিলাসীপাৰা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহোদয়ে এই ক্ষেত্ৰত যি ষ্টেপ হাতত লৈছে সঁচাকৈ প্ৰশংসনীয়। কিন্তু এই ক্ষেত্ৰত যদি CID তদন্ত কৰা নহয় এই তেনেহ'লে তদন্ত ইয়াতে শান্ত হৈ থাকিব। গতিকে আমি বিচাৰিছোঁ যে অকল পুঠি খলিহনাই নহয়, ৰৌ বৰালি কোন কোন জড়িত আছে এই ৰৌ বৰালিক গ্ৰেপ্তাৰ কৰি ইয়াৰ উচিত তদন্ত কৰি বিচাৰ প্ৰক্ৰিয়া কৰিব লাগিব। কিন্তু আমাৰ হাতত তথ্য আছে যে প্ৰতিজন পৰীক্ষাৰ্থীৰ পৰা এই জমছেদ আলী, তেওঁৰ পুত্ৰ তৌফিকুর রহমান আৰু কেইজনমান শিক্ষক জড়িত হৈ আছে। তেওঁলোকে প্ৰতিজন পৰীক্ষাৰ্থীৰ পৰা 20ৰ পৰা 25,000 টকালৈকে তেওঁলোকে উৎকোচ লৈছে আৰু আগধন লৈছে, আৰু হয়তো পৰীক্ষাৰ শেষত আকৌ ল'লে হয়। আৰু ইহঁতৰ প্ৰত্যেকজন হোৱাটছএপৰ জৰিয়তে কুৱেশ্যনৰ এনচাৰ দি পঠিয়াই দি টকা গ্ৰহণ কৰি দুৰ্নীতি কৰি আছে। যে এইটোৰ ক্ষেত্ৰত CID তদন্ত হ'ব লাগিব। CID তদন্ত কৰিলে দুধ কা দুধ পানী কা পানী হৈ যাব, আৰু শিক্ষাৰ ক্ষেত্ৰত যি দুৰ্নীতি হৈ আছে এইবিলাক অতি সোনকালে বন্ধ হ'ব লাগিব। নহ'লে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো ক্ষেত্ৰত কোনো আপোচ কৰা নাই, তদন্তৰ দুৰ্নীতিৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰা নাই, সেই ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত এনেকুৱা দুৰ্নীতি আমি সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদে কেতিয়াও সহ্য নকৰোঁ। বাৰকাণ্ডা হাইস্কুলত আপোনাৰ এক্সাম চলিছে, বায়'লজি এক্সাম, য'ত মানে ষ্টুডেণ্টবোৰে মোবাইল নহয়গৈ সোমাব নোখোজে। আপোনাৰ ASOS এক্সাম বুলি কয়, অপেন স্কুল এক্সাম আছিলে, ত' সেইটো কাৰণে তেখেতলোকক মানে মোবাইল নোহোৱাকৈ নোসোমায় সিহঁতে, ত' অলপমান প্ৰব্লেম ক্ৰিয়েট কৰিছিলে। দেন মই চিনিয়ৰ অফিচত কৈ আহিলোঁ, ইয়াতে আপোনাৰ বাৰগাটা পালোহি, আহি পাই দেখোঁ কথাটো হয়, ত' এতিয়া অলপ প্ৰব্লেম দিছিলে, মোবাইল চবাই নিব খুজিছে, ৱাল পাৰ কৰিব পাৰ হৈ আহিব খুজিছিলে, মানে এক্সাম চেণ্টাৰ সোমাব খুজিছিলে। চ' মই যোনকেইটা ল'ৰা ছোৱালীয়ে মোবাইল নিব খুজিছে নিছিলে মানে, সেইটো মোবাইলকেইটা ৰাখিলোঁ, ৰাখি অলপ চেক কৰোঁতে গম পালোঁ যে সিহঁতে হোৱাটছএপ গ্ৰুপ ক্ৰিয়েট কৰে এক্সামৰ আগদিনা বা এক্সামৰ দিনা। তাতে তোমাৰ কি কৰে, আপোনালোকৰ কি কৰে, মোবাইলত এনচাৰ কুৱেশ্যন পেপাৰবোৰ দিয়ে আৰু এনচাৰবোৰ আহি যায়। ত' তেনেকৈ চাওঁতে কোনে এনচাৰ দিয়ে চাওঁতে গম পালোঁ যে আগৰ মানে এক্স প্ৰিন্সিপাল আছিলে, তেখেতৰ ল'ৰাৰ আপোনাৰ এনচাৰবোৰ দিয়ে। চ' এনচাৰবোৰ দিয়াৰ পিছত তেখেতক আমি চাৰ্চ বিচাৰিলোঁ, পালোঁ, আৰু তেখেত দুজনকো পালোঁ, পাই হেনে আমি কি কয় এটা FIR এটা দিয়া হ'ল। আছে এভিডেন্স আছে যে সিহঁতক এনেকৈ এনচাৰ শ্বীট দিয়া হয় বা এনেকৈ পইচা লেনদেন অলপ চলে। সুধিলোঁ যে কি কথাটো, কি কেনেকৈ গ্ৰুপত এণ্ট্ৰি হয়, কোনে আনে, ত' সিহঁতক কি কৰে মানে গ্ৰুপ ইনভাইটেশ্যন এটা দিয়ে, মেছেজত গ্ৰুপ ইনভাইটেশ্যন এটা দিয়ে, ত' তাতে সিহঁতে ক্লিক কৰি কিনে গ্ৰুপৰ এণ্ট্ৰি মাৰে। সেইটো দুটা মোবাইল আৰু ইহঁত দুটা মোবাইল।